ओम शांति ओम शांति। आज मुरली तारीख 1 नवेम्बर 2023। बाबा कैसे मर्मर सन्तान सकल तुम लोग ब्रह्मार सन्तान परस्पर भाई भनी तुम लोग वृत्ति बहुत शुद्ध हुआ उचित। प्रश्न सोच बाबा कौन सकल सन्तान बुजार प्रभाव बहुत भलको पड़ पारे। उत्तर जिस गृहस्थल थकी पदुम फुलर समान पवित्र थके अनुभवी सन्तान जाके बुझा बुजार बहुत भल प्रभाव पड़ पारे। এনেকুৱা অনুভৱী সন্তানসকলে যাকে বুজায় তেওঁলোকৰ বুজোৱাৰ বহুত ভাল প্ৰভাৱ পৰিব পাৰে। কিয়নো বিবাহ পাশত আবদ্ধ হৈও বৃত্তি অপবিত্ৰ বৃত্তি নথকা এইটো বহুত উচ্চ লক্ষ্য। এই ক্ষেত্ৰত সন্তানসকল বহুত সাৱধান হৈও থাকিব লাগে। গীত আমাৰে তীৰ্থ নিয়াৰেহে ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লপোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা আৰু বাপদাদাৰ স্নেহ পুনৰস্মৰণৰ সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ 1 নম্বৰ আমি আত্মা ভাই ভাই এইটো নিশ্চয়ৰে পবিত্ৰতাৰ ব্ৰত পালন কৰি পৰস্পৰ বহুত প্ৰীতিৰে থাকিব লাগে, সকলোকে স্নেহী কৰি তুলিব লাগে। 2 নম্বৰ বিশাল বুদ্ধিৰ হৈ জ্ঞানৰ গুৰুৰ ৰহস্য বুজিব লাগে, বিচাৰ সাগৰ মন্থন কৰিব লাগে, মায়াৰ প্ৰহাৰৰ পৰা ৰক্ষা পাবলৈ দেহী অভিমানী হৈ থকা ৰক্ষা কৰিব লাগে। বৰদান জ্ঞানমৃতৰ বৰ্ষাৰ দ্বাৰা মহান হওঁতা জীৱন্তে মৃত ভৱ। জ্ঞানমৃতৰ বৰ্ষাৰ দ্বাৰা মহান হওঁতা জ্ঞানমৃতৰ বৰ্ষাৰ দ্বাৰা মহান হওঁতা জীৱন্তে মৃত ভৱ। তোমালোক সন্তানসকলৰ ওপৰত পিতাই জ্ঞানমৃত বৰষি মৃতকৰ পৰা মহান কৰি তুলি দিলে, জ্বলন্ত চিতাৰ পৰা উঠাই জীৱন্তে মৃত কৰি দিলে, জ্ঞানমৃত পান কৰাই অমৰ কৰি দিলে। জগতৰ লোকে কয় ভগৱানে মৃতককো জীয়াই তুলিব পাৰে, কিন্তু কেনেকৈ কৰে সেইটো নাজানিছিল। এতিয়া আনন্দৰ কথা যে পূৰ্বে দেহ অভিমানৰ কাৰণে যিসকল মৃতকৰ সমান আছিল তেওঁলোক এতিয়া মৃতকৰ পৰা মহান হৈ গ'ল। শ্লোগান ধৰ্মত স্থিত হৈ কৰ্ম কৰোঁতাজনেই ধৰ্মাত্মা, ধৰ্মত স্থিত হৈ কৰ্ম কৰোঁতাজনেই মহাত্মা। ওম শান্তি।